নমস্কাৰ বন্ধু বান্ধৱীসকল, ট্ৰাইফেবলৈ স্বাগতম। আজি লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা সৰু ভিডিঅ', কেইযোৰমান কাপোৰ লৈ দেখাব আমাক এতিয়া আস্থাই। নমস্কাৰ আস্থা, এইযোৰ খুব ধুনীয়া কাপোৰ আহিছে, 1300 টকা, 1300ত ল'ব পাৰিব এই কাপোৰযোৰ। খুবেই ধুনীয়া ৰেডি টু ৱেৰ মেখেলা চাদৰ, 1300 ৰুপিজত আহিছে। খুব সুন্দৰ এই কাপোৰযোৰ, ল'ব পাৰিব বিশেষ ৰেহাই মূল্যত, মাত্ৰ 1300 ৰুপিজত ল'ব পাৰিব এই কাপোৰযোৰ। ৰেডি টু ৱেৰ আছে, সম্পূৰ্ণ অসমৰ ভিতৰত যিহেতু শ্বিপিং ফ্ৰী, গতিকে 1300 টকাতে এই কাপোৰযোৰ অসমৰ যিকোনো জেগাৰ পৰা আপোনালোকে পাৰ্চেছ কৰিব পাৰিব। সম্পূৰ্ণ গুৱাহাটী চিটিৰ ভিতৰত কেছ অন ডেলিভাৰী ব্যৱস্থা আছে, সেইটো ব্যৱস্থাও আপোনালোকে ল'ব পাৰিব। এইযোৰ খুবেই সুন্দৰ, মাত্ৰ 1300ত ল'ব পাৰিব এই কাপোৰযোৰ। এইযোৰ আহিছে খুব ধুনীয়া এযোৰ মেখেলা চাদৰ, 1300 টকাতে আহিছে। খুবেই সুন্দৰ আৰু ইউনিক মেখেলা চাদৰ। গাড়ী দিয়া শাড়ীও আমি খুব সোনকালে দেখাম। গাড়ী দিয়া শাড়ী এগৰাকীয়ে কমেণ্ট কৰিছিলে, আৰু 1500ৰ তলতো দেখাবলৈ আমাক, 1600ৰ তলত কাপোৰ দেখাবলৈ কৈছিলে। এইযোৰ আমি লৈ আহিছোঁ তেনেকুৱা, 1300 টকাত খুব ধুনীয়া মেখেলা চাদৰ। আৰু বৰ্তমান আমি লাইভ আহি থকা নাই, বৰ্তমান আমি ভিডিঅ' আকাৰে আপোনালোকক দি আছোঁ। লাইভ খুব সোনকালে আহিম, যেতিয়া প্ৰয়োজন বোধ কৰিম যে সৰহ সৰহকৈ কাপোৰ দেখাব লাগে, তেতিয়া আমি আপোনালোকক নিশ্চয় লাইভত আহিম, তেতিয়া আপোনালোকে নিশ্চয় নটিফিকেশ্যন পাব। এইযোৰ খুব সুন্দৰ কাপোৰ, এইযোৰ এইযোৰ ল'ব পাৰিব বিশেষ ৰেহাই মূল্যত, মাত্ৰ 1300 টকাত। এইযোৰ আহিছে খুবেই ধুনীয়া অন্য এযোৰ কাপোৰ, এইযোৰ চিলাই থোৱা নাই কিন্তু মাজতে, এইযোৰ খুব সুন্দৰ এযোৰ কাপোৰ। এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব 2000 ৰুপিজত, 2000 টকাত এই কাপোৰযোৰ। এই কাপোৰযোৰ কিন্তু ষ্টিচিংটো ইনক্লুড আছে, এইযোৰ বৰ্তমান চিলাই থোৱা নাই, এইযোৰ চিলাই দিয়া হ'ব। এইযোৰ খুবেই সুন্দৰ, চাইডপটিও থাকিব কাপোৰযোৰত। চাইডপটি লগালেহে আচলতে কাপোৰবিলাকৰ সম্পূৰ্ণ শ্ব'টো বাহিৰ হয়। এইখন হৈছে মেখেলাখন, খুবেই ধুনীয়া এই কাপোৰযোৰ, ল'ব পাৰিব 2000ৰ, ৰেডি টু ৱেৰ থাকিব। চাইড পটি আৰু ব্লাউজ পিচ আছে, খুবেই ধুনীয়াকৈ এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 2000 টকাত, 2000ত। এইযোৰ আহিছে অন্য এযোৰ কাপোৰ, এইযোৰ ছেল্ফ বৰ্ডাৰ থাকিব। এইযোৰ খুবেই সুন্দৰ এযোৰ কাপোৰ, ষ্টেপুল কটনৰ, 2300 টকাত আপোনালোকে ল'ব পাৰিব এই কাপোৰযোৰ। এইখন হৈছে মেখেলাখন, মেখেলাখন চিলাই থোৱা থাকিব, কোনো টেনচন নাই, ল'ব পাৰিব বিশেষ ৰেহাই মূল্য, মাত্ৰ 2300 টকাত ল'ব পাৰিব। ব্লাউজ পিচটো আছে খুব সুন্দৰকৈ, এইযোৰো অন্য এযোৰ কাপোৰ, খুবেই সুন্দৰ, ষ্টেপুল কটনৰে হয়, কালাৰটো খুবেই ধুনীয়া লাগিছে, আনকমন কালাৰ কম্বিনেশ্যন। এইযোৰ ৰেডি টু ৱেৰ আছে, 2000 ৰুপিজত ল'ব পাৰিব এই কাপোৰযোৰ, যথেষ্ট সুন্দৰ ইউনিক ডিজাইনৰ এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ। এইখিনিতে আমি সকলোকে অনুৰোধ জনাম, যিসকলে আমাৰ ভিডিঅ'বিলাক চাই আছে বা ভাল পাইছে আমাৰ ভিডিঅ'খিনি চাই, তেখেতসকলক আমি অনুৰোধ জনাম নিশ্চয়কৈ এবাৰ হ'লেও লাইকৰ বটনটো টিপি যাব, আৰু লগতে কমেণ্ট কৰিবলৈ অনুৰোধ জনাম আপোনালোকে কেনেকুৱা পাইছে। এইটো ব্লাউজ পিচটো খুবেই সুন্দৰ, এইযোৰ খুব সুন্দৰ এযোৰ কাপোৰ, চাইডপটি ব্লাউজ পিচ সকলো ৰেডি আছে এই কাপোৰযোৰত। চাইডপটিকেইটা যথেষ্ট ডাঙৰ, ব্লাউজ পিচটো ৰেডি নাথাকে, ব্লাউজ পিচটো প্লেইনকৈ থাকিব। এইযোৰ খুব সুন্দৰ এই কাপোৰযোৰ, ল'ব পাৰিব মাত্ৰ 2300, 2300 টকাত এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব। যথেষ্ট সুন্দৰ আৰু ইউনিক ডিজাইনৰ এই কাপোৰযোৰ, আৰু যথেষ্ট লাইট ৱেইট, আৰু এই আমি যিবিলাক আপোনালোকক ষ্টেপুল কটন দেখাইছোঁ এইবিলাক হোম ৱাশ্বেবল হয়, কোনো টেনচন নাই।
এইখন হৈছে মেখেলাখন, যথেষ্ট সুন্দৰ কাপোৰ। ব্লাউজ পিচটো আছে চিম্পলকৈ, বডিত সৰু সৰুকৈ বুটি দিয়া আছে। এইযোৰ অন্য এযোৰ খুব সুন্দৰ কাপোৰ, এইযোৰ আপোনালোকে ল'ব পাৰিব বিশেষ ৰেহাই মূল্যত। এইযোৰ বৰ্তমান আপোনালোকে ল'ব পাৰিব মাত্ৰ 2200 টকাত। চাইড পটিকেইটা যথেষ্ট ডাঙৰ আৰু হেভি হয়। এইখন হৈছে চাদৰখন, এইখন হৈছে মেখেলাখন, যথেষ্ট সুন্দৰ এই কাপোৰযোৰ। হেভি হয় আচলতে এই কাপোৰযোৰ, চাইড পটিকেইটা ডাঙৰ ডাঙৰ হয়। ব্লাউজ পিচটো খুব ধুনীয়াকৈ মাজত বুটা দিয়া আছে। এইযোৰ টছৰ এইযোৰ কাপোৰ আহিছে, খুবেই ধুনীয়া, যথেষ্ট হেভি কাপোৰ এইযোৰ দেখাই আছোঁ আপোনালোকক। এইযোৰ 100% পিয়'ৰ টছত আহিছে, 7800 টকাত ল'ব পাৰিব এই কাপোৰযোৰ। ৰেডি টু ৱেৰ থাকিব, 100% পিয়'ৰ টছত আছে। চাওকচোন কাপোৰযোৰ যথেষ্ট সুন্দৰ আৰু খুব সুন্দৰকৈ দহি বাতি কৰি থোৱা আছে। এই কাপোৰযোৰ 7800 আপোনালোকে ল'ব পাৰিব। এইকেইদিন আমি আপোনালোকক চুটি চুটি ভিডিঅ'ৰ আকাৰে আপোনালোকক কাপোৰবিলাক দেখাই আছোঁ। আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পাইছে নিশ্চয় কমেণ্ট কৰিব। সদায়ৰ ভিডিঅ'বিলাকত আমি খুব বেছি 7-8 যোৰকৈ কাপোৰ দেখাই আছোঁ। এইটো হৈছে ব্লাউজ পিচটো, খুবেই ধুনীয়া। এইযোৰ খুব সুন্দৰ এযোৰ কাপোৰ, ৰঙা গুণা আৰু বগা ফুটাইদি কাম কৰা এই কাপোৰযোৰ ল'ব পাৰিব বিশেষ ৰেহাই মূল্যত, 7200 টকাত এই কাপোৰযোৰ আছে। সম্পূৰ্ণ অসমৰ ভিতৰত আমাৰ শ্বিপিং ফ্ৰী হয়, অসমৰ বাহিৰত হ'লে এক্সট্ৰা শ্বিপিং চাৰ্জ ধৰা হয়, আৰু গুৱাহাটীৰ ভিতৰত কেছ অন ডেলিভাৰী ব্যৱস্থা আছে, আপোনালোকক আমি জনাই থাকোঁ। এইখন হৈছে মেখেলাখন, খুবেই সুন্দৰ এই কাপোৰযোৰ, 7200 টকাত ল'ব পাৰিব। আজিৰ ভিডিঅ'ত আমি ইমানখিনি কাপোৰেই দেখালোঁ। আপোনালোকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰিব, আৰু যিসকলে ভাল পাইছে অনুগ্ৰহ কৰি লাইকৰ বটনটো টিপি যাব। এইটো ব্লাউজ পিচটো, এইখিনি দেখাই আজিৰ ভিডিঅ' সামৰিছোঁ, আৰু আস্থাকো ধন্যবাদ জনাইছোঁ। আজিলৈ আহিছোঁ, গুড নাইট শুভৰাত্ৰি, ধন্যবাদ, থেংক ইউ।